নমস্কাৰ বন্ধু বান্ধৱীসকল, নাইন হেল্থ কেয়াৰ টিপছ আছামী চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আলোচনাৰ বিষয় হৈছে টাইফয়েড ৰোগ ঘৰুৱা বনৌষধি কেনেকৈ ভাল কৰিব পাৰি। সাধাৰণতে টাইফয়েড এবিধ সংক্ৰামিত ৰোগ। ছালমোনেলা টাইফি নামৰ বীজাণুৰ দ্বাৰা এই ৰোগ হয়। এই ৰোগ হ'লে মূৰৰ বিষ হয়, পেটৰ বিষ হয়, বমি হ'ব পাৰে, খোজ পাতলা হোৱা, জিভাত মলি হোৱা, দিনে ৰাতিয়ে জ্বৰ হোৱা, ৰোগীৰ 104 বা 105 ডিগ্ৰী পৰ্যন্ত জ্বৰ হ'ব পাৰে। ৰোগী দুৰ্বল অনুভৱ কৰা, ৰাতি টোপনি নহা, ৱেট কমি যোৱা আদি সমস্যাই দেখা দিব পাৰে। দূষিত পানী আৰু দূষিত খাদ্য খোৱাৰ ফলত এই ৰোগ হ'ব পাৰে। এনেকুৱা ধৰণৰ ৰোগ হ'লে সময় থাকোঁতে ডাক্তৰৰ পৰামৰ্শ লোৱাটো ভাল। টাইফয়েড ৰোগ ভাল হোৱা ঘৰুৱা বনৌষধিৰ বিষয়ে জানো আহক। 15 বা 20 খিলা তুলসী পাতৰ ৰস ল'ব, 3টা বা 4টা জালুক পিচি ল'ব, ধনিয়া তাজা পাতৰ ৰস 1 চামুচ ল'ব আৰু 1 গিলাচ পানীত গোটেইকেইটা মিহলি কৰি গৰম কৰি ঠাণ্ডা কৰি খালী পেটত খাব লাগে। এনেকৈ 15 দিনতে আপুনি এইটো ব্যৱহাৰ কৰিলে সুফল পাব। ৰচুন 5 ফুটা বা 6 ফুটা তিলতেলৰ লগত ফ্ৰাই কৰি সামান্য ক'লা নিমখ মিহলি কৰি খাব লাগে। এনেকৈ 1 সপ্তাহতে আপুনি সুফল পাব। পিঁয়াজৰ ৰস 2 চামুচকৈ প্ৰতিদিনে ৰাতিপুৱা খালী পেটত খালে ই 15 দিনতে আপুনি সুফল পাব। অমলতা বুঢ়া আঙুলিটোৰ সমান লৈ থেতেলিয়াই 1 গিলাচ পানী ৰাতি তিয়াই থৈ ৰাতিপুৱা সেই পানী খাব লাগে। কিন্তু বাৰিষা সেই পানী গৰম কৰিহে খাব। 15 দিনত এইটো ব্যৱহাৰ কৰিলে আপুনি ৰিজাল্ট পাব আৰু ই 3 মাহ ব্যৱহাৰ কৰিব লাগিব। বাছি খাব লগাবিলাক হৈছে টেঙা, মাদক দ্ৰব্য, গৰম বস্তু, বিজলুৱা চব্জি আদি খাব নালাগে। পানী গৰম কৰিহে খাব। আৰু ফুটপাথত পোৱা কুঁহিয়াৰ ৰস, চৰবত, আইচক্ৰীম আদি খাব নালাগে। শেষত আপোনালোকলৈ অনুৰোধ, যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। আজিলৈ ইমানে, ধন্যবাদ।